হেল্ল' ফ্ৰেণ্ডছ, আজি 2x2 চিলিং কিদৰে লগোৱা হয় তাৰ বিষয়ে জনাম আহক। আমি প্ৰথমতে ৱাল টিটো ড্ৰিল মেচিনে মাৰি ফিটিং কৰি ল'ব লাগিব। তাৰপিছতে আমাৰ আহিব মেইন টি। মেইন টিটো হৈছে আমাৰ তাঁৰৰ লগত বন্ধা থাকিব। এইটো 2x2 চিলিং হয়। এইটো হৈছে আমাৰ মেইন টি। ইয়াক জোখ লৈ সম্পূৰ্ণ কাটিব লাগিব। এয়া আমাৰ মেইন টি জোখ লোৱা হৈছে। মেইন টিটো হৈছে আমাৰ 12 ফুট দীঘল থাকে। ৰুমটো হৈছে 12 ফুটকৈ অলপমান সৰু হয়, সেইকাৰণে আমাৰ মেইন টিটো কাটিবলগীয়া হৈছে। মেইন টিটো ফিটিং হোৱাৰ পিছত আমাৰ কষ্টি লগাবলৈ জোখ লোৱা হৈছে। কষ্টিটো আমাৰ জোখ লোৱাৰ পিছত আমি 2-3টামান আমি কষ্টি লগাই ল'ব লাগিব। বস্তুটো তেতিয়া আমাৰ ছেটিং হৈ থাকিব। ছেটিং হ'লে মানে আমাৰ বস্তুটো ফিটিং কৰিবলৈ ভাল হয়, ইজি হয় বস্তুটো। মেইন টি এয়া আমাৰ কষ্টি লগাইছোঁ। তাৰ কিনাৰতে এইটো দীঘলটো দেখিছেটো হৈছে মেইন টি। এই লগাই থকাটো হৈছে আমাৰ কষ্টি বুলি কয়। এইটো চুটি হয়। এইটো 2x2 মানে 2 ফুট চাইজটো হৈছে 2 ফুট দীঘল হয়। 2x2 চিলিংটো আপোনালোকে দেখিছেই চাগে। এইটো সম্পূৰ্ণ তাঁৰৰ লগতে থাকে, তাঁৰৰ লগত ওলমি থাকে। এতিয়া আমি বান্ধিব লাগিব তাঁৰ। এইটো হৈছে আমাৰ তাঁৰটো হৈছে আমাৰ জীয়াই তাঁৰ লৈছোঁ আমি। এতিয়া আমাৰ তাঁৰটো বান্ধি থকা হৈছে। তাঁৰটো আমাৰ এটা মেইন টিত 3-4ডালকৈ বান্ধিবলগীয়া হয়। এইটো 12 ফুট দীঘল হয়। আমাৰ তাঁৰটো বান্ধি ইতিমধ্যে হৈ গৈছে। আপোনালোকে ওপৰলৈ দেখিছেনে? এয়া আমাৰ ফ্ৰেমো হৈ গৈছে অলৰেডি। আমি ভিডিঅ'টো অলপ ফাষ্টকৈ বনাবলগীয়া আছে, নহ'লে ভিডিঅ'টো বেছি দীঘল হৈ যায়। সম্পূৰ্ণ জানিবৰ কাৰণে আপোনালোকে লাইক কমেণ্ট কৰিব। আমাৰ ফ্ৰেম বনাই হোৱাৰ পিছত এতিয়া আমি মাৰিব লাগিব ৰং। আমি ৰংটো লৈছোঁ এইটো। আমাৰ এই বৰ্ডটোৰ নাম হৈছে অৰ্চেনিক বৰ্ড। এই বৰ্ডটো লাষ্টিংটো ভাল হয়। ই চিমেণ্ট মাটিয়ে বনোৱা হয়। আমাৰ ৰং কৰি হোৱাৰ পিছত আমি কিদৰে ফিটিং কৰিম আপোনালোকে চাওকচোন। এয়া দেখিছে আমাৰ বৰ্ডটো লগাই থকা হৈছে। আমি এখন বগা দিছোঁ, এখন কালাৰ দিছোঁ বৰ্ডটো। ইয়াৰ লুকটো ভাল আহিবৰ কাৰণে আমি ৰং মাৰি দিবলগীয়া হৈছে। আমাৰ এতিয়া এচি বৰ্ড লগাই হ'বই হৈছে। আপোনালোকে দেখিছে। ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক কমেণ্ট কৰিব প্লিজ। আমাৰ আজিলৈ ভিডিঅ' ইমানতে সামৰিছোঁ।